অসম প্ৰকাশন পৰিষদে পূৰ্বতে কেৱল গুৱাহাটীত গ্ৰন্থমেলা অনুষ্ঠিত কৰিছিল কিন্তু এই বছৰৰ পৰা আমি অসমৰ বিভিন্ন প্ৰান্তত গ্ৰন্থমেলা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লৈ ইতিমধ্যে আমি ধেমাজি যোৰহাট নলবাৰী ডিফুট গ্ৰন্থমেলা অনুষ্ঠিত কৰি আহি আজি এই ছিজনটোৰ শেষৰখন গ্ৰন্থমেলা আমি বঙাইগাঁও চহৰত অনুষ্ঠিত কৰিছোঁ অহা বছৰ আমি অন্যান্য চহৰলৈ যাম আমি গ্ৰন্থৰ যিটো আন্দোলন বা গ্ৰন্থৰ যিটো ইণ্ডাষ্ট্ৰী এই ইণ্ডাষ্ট্ৰীটোক ছাপোৰ্ট দিয়াৰ কাৰণে আৰু গ্ৰন্থক জনপ্ৰিয় কৰাৰ কাৰণে পঢ়াৰ অভ্যাস গঢ়ি তোলাৰ কাৰণে আৰু ইয়াৰ জৰিয়তে এখন জ্ঞান সমৃদ্ধ উজ্জীৱিত সমাজ প্ৰান্তত গ্ৰন্থমেলা অনুষ্ঠিত কৰিছোঁ আৰু এই গ্ৰন্থমেলাবিলাকলৈ আমি বিপুল সঁহাৰি আমি লাভ টকাৰ গ্ৰন্থ এই গ্ৰন্থমেলাখনৰ প্ৰতি ৰাইজৰ সঁহাৰি খুব ভাল হ'ব আৰু এই বছৰ আমি আৰম্ভ কৰি দিয়াৰ পাছৰ পৰা বঙাইগাঁৱৰ নাগৰিক সমাজে অহা বছৰৰ পৰা নিয়মীয়াভাৱে যাতে গ্ৰন্থমেলা অনুষ্ঠিত কৰাৰ প্ৰয়াস কৰে তাৰ বাবে মই আহ্বান জনাইছোঁ।